যশস্বী কথাশিল্পী অতুলানন্দ গোস্বামীৰ দেহাৱসান। নীৰৱে আঁতৰি গ'ল নামঘৰীয়াৰ স্ৰষ্টা। কেইবা দশকজোৰা নিৰলস সাধনাৰে অসমীয়া সাহিত্যক বিশেষভাৱে সমৃদ্ধ কৰা যশস্বী লেখক অতুলানন্দ গোস্বামীৰ মৃত্যু ঘটিল বুধবাৰে। কেইবাদিনো ধৰি জি এম চি এইচত চিকিৎসাধীন হৈ থকা সাহিত্যিকগৰাকীয়ে বুধবাৰে নিচেই পুৱাতে শেষ নিশ্বাস ত্যাগ কৰে। গোস্বামীৰ মৃত্যুৰ খবৰ বিয়পাৰ লগে লগে শোকস্তব্ধ হৈ পৰে তেওঁৰ অলেখ অনুৰাগী। মহানগৰীৰ হাতীগড় চাৰিআলিৰ বাসগৃহত উপস্থিত হৈ সাহিত্যিকগৰাকীক শেষ শ্ৰদ্ধা জ্ঞাপন কৰে অসম সাহিত্য সভাৰ সভাপতি কুল শইকীয়া, প্ৰাগ নিউজৰ মুখ্য সম্পাদক প্ৰশান্ত ৰাজগুৰুৱে। তেখেতৰ গল্পবিলাকৰ এটা বৈশিষ্ট্য দেখিছিলোঁ, যেনে উপন্যাসত ধৰক নামঘৰি, তেখেতে আমাৰ গ্ৰাম্য জীৱনৰ যি শব্দ, চৰিত্ৰায়ন, পৰিৱেশ, পৰিস্থিতি ইমান সুন্দৰভাৱে, সাৱলীলভাৱে, একেবাৰে বৈ থকা সোঁতৰ নিচিনাকৈ তেখেতে এইবিলাক বিৱৰণী আনি দিছিলে। আৰু এনেকুৱা লাগিছিল যেনে সেই গোটেই কথাবিলাক আমাৰ সন্মুখত ঘটি আছে। সেই বৈশিষ্ট্যটো বহুত সাহিত্যিকৰ তাত দেখা নাযায়। উল্লেখ্য যে 1935 চনত যোৰহাটৰ ৰংদৈত জন্ম অতুলানন্দ গোস্বামীৰ। কলা আৰু বিজ্ঞান দুয়োটা শাখাতে স্নাতক আছিল গোস্বামী। দীৰ্ঘদিন অসম চৰকাৰৰ বিত্ত বিভাগত কৰিছিল কাৰ্যনিৰ্বাহ। 1950ৰ দশকত গল্পকাৰ হিচাপে আত্মপ্ৰকাশ কৰিছিল গোস্বামীয়ে। ক্ৰমাৎ অতীত হ'বলৈ ধৰা অসমৰ গ্ৰাম্য সমাজৰ নিৰ্ভেজাল ছবিৰ লগতে নগৰীয়া সমাজৰ জীৱন বিখ্যাত দক্ষতাৰে চিত্ৰিত কৰি জনপ্ৰিয় হৈছিল অতুলানন্দ গোস্বামী। 1966 চনত প্ৰকাশ বিখ্যাত গ্ৰন্থ হামদৈ পুলৰ জোন। গোস্বামীৰ অন্যান্য গল্প সংকলনৰ ভিতৰত আছে ৰাজপাত, পলাতক, আশ্ৰয়, বৈভৱ বিলাপ ইত্যাদি। চেনে জুৰিৰ গাঁঠি গ্ৰন্থৰ বাবে সাহিত্য একাডেমি বঁটা। বলিয়া হাতী গল্পৰ বাবে লাভ কৰিছিল সৰ্বভাৰতীয় কথা বঁটা। অতুলানন্দ গোস্বামীৰ একমাত্ৰ উপন্যাস নামঘৰীয়া। নামঘৰীয়া উপন্যাসৰ আধাৰত একে নামৰে দূৰদৰ্শনৰ বাবে নিৰ্মিত ধাৰাবাহিকে লাভ কৰিছিল প্ৰচুৰ জনপ্ৰিয়তা। আব্দুল মজিদ পৰিচালিত ধাৰাবাহিকৰ মুখ্য চৰিত্ৰত অভিনয় কৰি সমাজত নামঘৰীয়া হিচাপেই পৰিচিত হৈ পৰা বিশিষ্ট অভিনেতা জয়ন্ত ভাগৱতী ম্ৰিয়মান হৈ পৰিল অতুলানন্দ গোস্বামীৰ মৃত্যুত। মই তেখেতৰ লগত, আব্দুল মজিদ ডাঙৰীয়া পৰিচালক, তেখেতৰ লগত খুব ভাল আছিলে। তেওঁলোকে কিয় কেতিয়া কেনেকৈ কাষ্ট কৰিলে মোক কাষ্টিঙৰ সময় মই গম নাপাওঁ। মই এদিন আচৰিত হৈছিলোঁ, শ্বুটিং লোকেশ্যন ইয়াৰ পৰা পুৰণি গুদাম বকুলতল, তাত শ্বুটিং হৈছিলে। তেখেত গৈ তাত উপস্থিত হৈছিলেগৈ এদিন, তেখেতৰ লগত তেখেতৰ সৰু ছোৱালী জবা, জবাও গৈছিলে তালৈ। আৰু মোক সেই তেখেতে লিখা সেই নামঘৰী এজন মোক সেই গেটআপত দেখা পাইছে, তাতে মেকআপত দেখা পাই খুব ভাল পাইছিলে আৰু এক্টিং চাইছিলে তাতে কেনেকৈ কৰোঁ। 2013 চনত গোস্বামীয়ে লাভ কৰিছিল অসম উপত্যকা সাহিত্য বঁটা। বিশিষ্ট কথাশিল্পীগৰাকীৰ মৃত্যুত শোক প্ৰকাশ ডক্টৰ নগেন শইকীয়াৰ। ভিতৰত ক'ৰবাত যেন এটা মোচৰ খাই যোৱাৰ দুখ অনুভৱ কৰিলোঁ। আমি বোধ কৰোঁ 3 বছৰমানৰ, তেওঁ ডাঙৰ মই 3 বছৰ নসৰু, একেখন কলেজতে পঢ়িছিলোঁ, জে বি কলেজত। আৰু তেতিয়াৰ পৰাই তেওঁ গল্প লিখিবলৈ আৰম্ভ কৰিছিল, ৰামধেনুত তেওঁৰ গল্প ওলাইছিল। তেওঁৰ গল্প যেতিয়াই য'তে পাইছোঁ তেতিয়াই পঢ়ি আহিছোঁ আৰু তেওঁৰ লগত এটা বন্ধুত্ব গঢ়ি উঠিছিল। সেই বন্ধুত্বটো সাহিত্যৰ যোগেদি আৰু সাহিত্য সভাৰ যোগেদি। বুধবাৰে দুপৰীয়া সীমিত সংখ্যক লোকৰ উপস্থিতিত নৱগ্ৰহ শ্মশানত সম্পন্ন হয় অতুলানন্দ গোস্বামীৰ শেষকৃত্য। অসমৰ সমাজ জীৱনৰ বাবে অত্যন্ত অপূৰণীয় ক্ষতি আৰু ব্যক্তিগতভাৱে মোৰ ক্ষতি, কাৰণ তেখেত মোৰ অভিভাৱক সদৃশ ব্যক্তিত্ব আছিল। আমি সৰুৰে পৰাই তেওঁক পাইছোঁ, পাৰিবাৰিক সম্পৰ্ক সেইটো। হামদৈ পুলৰ জোন এই গল্পটো যেতিয়া প্ৰকাশ পালে তাৰ পিছৰ পৰাই অতুলানন্দ গোস্বামীক এজন অভিজাত সম্ভ্ৰান্ত গল্পকাৰ হিচাপে অসমৰ সাহিত্যৰ পৃথিৱীখনে চিনি পালে। হামদৈ পুলৰ জোনৰ বাহিৰেও তেওঁ বহুত সৃষ্টি কৰিছে, নামঘৰীয়াই তেওঁক যথেষ্ট জনপ্ৰিয়তা আনি দিলে। কিন্তু সাহিত্যৰ পৃথিৱীত যেনেকৈ হেমিংৱেক যেনেকৈ প্ৰতিনিধিত্ব কৰে অলমান এনচি সেই সৰু উপন্যাসখন, তেনেকৈ অতুলানন্দ গোস্বামীক প্ৰতিনিধিত্ব কৰে
হামদৈ ফুলৰ জোন গল্পটোৱে। লক্ষণীয়ভাৱে শেষকৃত্যৰ সময়ত উপস্থিত নাথাকিল ৰাজ্য চৰকাৰৰ কোনো প্ৰতিনিধি। ইয়াৰ বিপৰীতে অসমীয়া ভাষাত টুইট কৰি প্ৰধানমন্ত্ৰীৰ শ্ৰদ্ধাৰ্ঘ্য। কায়িকভাৱে আমাৰ মাজৰ পৰা আঁতৰি গ'লেও অনবদ্য সৃষ্টিৰাজিৰে সাহিত্য জগতত সদায়ে স্মৰণীয় হৈ ৰ'ব অতুলানন্দ গোস্বামী। ব্যুৰ' ৰিপৰ্ট, প্ৰাগ নিউজ।